হাই ফ্রেন্ডস, তো পুয়াই পুয়াই হৈ গৈছোঁ, ৰেডি যাম কামাখ্যা মন্দিৰ। তো কামাখ্যা মন্দিৰ যাবৰ বাবে চোতা সূতা পিন্ধি যাম, মোৰ চাইকেল মানে কিহৰ লগত। তো যাবৰ বাবে আপোনালোকক ৰেডিনে পুৱাই পুৱাই কৈছোঁ, বেছি আৰু ইণ্ট্ৰ চিন্ট্ৰ দি থকা নাই, ইণ্ট্ৰটো দিছোঁ বাৰু। তো বেছি মোক থাকিব লাগে, ডাইৰেক্ট চাইকেল হওক নোৱাৰো, যাব লাগে আপোনালোকে জাষ্ট ভিডিঅ'টো চাই থওক, মজা পাই থাকিব, ধুনীয়া লাগিব। তো চাই আছোঁ অলপ টাইম ৰখ, ধুনীয়াকৈ সকলোকে সেৱা চেৱা কৰি লৈছোঁ আৰু আমাৰ যাত্ৰাটো আৰম্ভ কৰিছোঁ। হামৰ যাত্ৰা আমি আৰম্ভ কিয়া হে, কিয়া হনে বলা হে হামকো ভি পাতা নেহি, সঁচাকৈয়ে মানে ভালদৰে যাই পাওঁনে এইটোও নাজানো, ৰাস্তাত কি বিপদ আহে এইটোও নাজানো। তো যাতে ভালদৰে সকলোবিলাক হয় সেইটোৱে বিচাৰ কৰোঁ, এনেই অলপমান এনেই প্ৰব্লেম হৈ আছে। তো কি হয় গম নাপাম আৰু, আপোনালোকে ভিডিঅ'টো চাই থাকক, অলপ মৰম দি যাওক আৰু, কি হয় যাতে ভালদৰে যাব পাৰোঁ। তো চাওক ইমান আন্ধাৰ মুন্ধাৰে ভিডিঅ' কৰি আছোঁ, চাওক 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 লাইট চলি আছে, তো তাৰে বহুত কৰি আছোঁ ভিডিঅ', আৰু এইটো মই দিয়ক আপোনালোকৰ মৃন্ময় যাই আছে মা কামাখ্যা মন্দিৰলৈ চাইকেল চলাই, বেছি দেৰি কৰিব নালাগে, ডাইৰেক্ট যাব লাগে ভিডিঅ'। তো এনেকৈ এনেকৈ আহি আহি পাই গ'লোঁ আগগাঁথুৰিৰ গণেশ মন্দিৰ। তো ইয়াতে এটা সেৱা কৰি ল'ব লাগে প্ৰথমতে, যাত্ৰাটো কি হয় মই সেইটো নাজানোৱে। তো সকলোবিলাক হয় যাতে ঠিক ঠাকে যাতে হৈ পায়, মানে আজি আজি সকলোবিলাক হ'ব আৰু চাই থাকক কি হয় গম পাব। আজি যাব লাগিব, কি পাৰো দেখাই যাম আপোনালোক, অসমৰ সন্মান গামোচা অলপ পিছতে পাই যাম শৰাইঘাট বীচ। আজি প্ৰথমবাৰ শৰাইঘাট বীচৰ ওপৰত চলাম চাইকেল, মোৰ বাচন্তি মানে নট বাচন্তি অনলি কি। তো তো অলপ পিছতে পাই যাম বীজ, আৰু বীজৰ ওপৰত উঠি আপোনালোকক ভিডিঅ' বনাব লাগিব। বীজত উঠি বাজি প্ৰথমবাৰ বীজৰ ওপৰত চাইকেল চলাম, উৰি বাবা উৰি বেয়া লাগি আছে, আৰু বেলেগ জেগা নাই চুকত মই আহিছিলোঁ গুৱাহাটী বীজেৰে আহি থাকোঁতে অলপমান কিবা এটা প্ৰব্লেমৰ কাৰণে অলপ কিবা হৈছে, মানে মানে আমিতো গম নাপাওঁ যে ভিডিঅ' বনোৱা মানা আছে, সেইবাবে আহিছিলোঁ, সেইবাবে ভিডিঅ' বনাই আহি আছিলোঁ। আহি থাকোঁতে আমাৰ ভিডিঅ' ৰখাই মোবাইল নিজে লৈছে, আমাক আমি একো নাই, আমাৰ পৰা মোবাইল লৈছে, মোবাইল চাওক ইয়াতে উঠি কিনে আপোনালোকক একবাৰ দেখা আৰু আমি ষ্টু তাততো জানেই না, কিন্তু হ'লেও বেয়া লাগি আছে, বহুত কেইটা ভিডিঅ' কৰিছিলোঁ, মই গমেই নাপাওঁ যে শৰাইঘাট বীচত যে ভিডিঅ' কৰা মানা আছে। আমাক প্ৰথমতে ক'লোঁ হ'লেও ইমান বেয়া নালাগিল, প্ৰথমতেও আমাক কোৱা নাই যে ভিডিঅ' নবনাবি, একোৱে কোৱা নাই, লাষ্টত কৈছে, লাষ্টত চেক কৰিছে মোবাইল আৰু কৈছে, তাৰপিছত কি কৰিম আকৌতো উপায় নাই আমাৰ হাতত, তো সেইবাবে এতিয়া লিফ্টত যাওঁ ৰ'ব। তো লিফ্টত যাম বাৰু, প্ৰথমতে যাওঁ এয়া এলিভেটৰ চাওক। তো প্ৰথমত এলিভেটাৰত যাই আছোঁ, চলি আছে এলিভেটাৰ। তো ইয়াতে প্ৰথমবাৰ ভয় লাগিছে, কিবা কৈ আহিছোঁ দিয়ক, আজি প্ৰথমবাৰ ইয়াতে মানে ইয়াৰ পৰা আহিলোঁ চিৰি টাইপ এলিভেটৰ, নামটো হৈছে এলিভেটৰ।
তো আজি প্রথমবার এলি ভিতর দিছিল কিন্তু আজির ভিতর সচাই করছিল বহুত ধামাকা হলে আপনাদের ইমান ধামাকা নাপায় যে কি করিম উপায় কিবা আছে একো উপায় নাই আর কিমান কষ্ট করে কিমান আটা বাড়ি বাড়ি গুয়াহীর ভিতর মই ভিডিও বানাইছিল আপনাদের মিনময় কিন্তু ভিডিও কেটা মোট নাই আর মই থাকিলে দিব পারিল মই এস ডি কার্ড করেছিল আর মই এই পুরোনা মোবাইল ভিডিও করেছিল যদি নতুন তো আনি গেলে কিবা করিব পারিল কিন্তু এটা কি করিম যদি আপনাদের কোনো উপায় এটা কি করিম আর জানি এটা জানি কি করিম নিজে দিল যদি পারো দিন মানে ইয়া করো তো সকলো কামতে দুখ হবই কিবা এটা করে আছে আপনি পটককে সেই নাখায় তো এইটি এটা সত লই লোক চাই লোক কি কম পটককে আপনি সে হয়ে না যায় সেই হয়ে না যায় মানে পটককে আপনি ভাঙি পড়ব নালাগে একো নাই বনাইছিলো আরে কিছুমানত তো কিমান হয়েছে মন জাস্ট ভিডিও বনাইছিলো হে তো একো নাই সকলোবিলাক বস্তুরে এক্সপিরিয়েন্স দিব লাগে তো এতিয়া তারপরে আর পুনের আমার যাত্রা তো আরম্ভ করছো কি হয় না জানো এটা তো শনি লাগিলে এটা তো ভাইরাস লাগিলে এন্টিভাইরাস কি বা ভাইরাস আর এটা কি হয় না জানো তো সকলবিলাক সার্ভে ভিডিওটা চাই থাকক বেশি লেংদি নকরো তো ফাইনালি আহি আহি পাই গলো চাওক মানে কামাখ্যা মন্দিরের গেটটু তো এইটু গেট চাওক এয়া গেটটু তো উত্তর উপলে গেলে পাম কামাখ্যা তো কামাখ্যা গেটলৈকে আহিলো মানে ওপৰত নাযাওঁ কিবা ডাবল ভেকচিন চাৰ্টিফিকেট লাগে নে কি লাগে তো এনে নাযাওঁ আৰু ওপৰত ইয়াৰ পৰা বাই বাই দিওঁ পিছৰ দিন আহিম আহি কিনে ভালদৰে আপোনালোকক কামাখ্যা মন্দিৰ এক্সপ্ল'ৰ কৰিম তো বেলেগৰ লগত আহিম এদিন আহি কিনে আপোনালোকক ভালদৰে কামাখ্যা মন্দিৰ এক্সপ্ল'ৰ কৰিম তো এইটো ভিডিঅ'তে আজি গোটেই বেয়ে গেছি দিছোঁ সকলোৱে দেখে ভিডিঅ' ৰিলেক কৰিব লগা আছে আৰু কিবা কৰিব লগা আছে আৰু এইখন যাব নোৱাৰো চব হৈছে আৰু খুবেই নাই আৰু যাব নোৱাৰো চাৰ্টিফিকেট নাই কাৰোবাৰ বা ব্ৰেক চিংচি চাইকেলো চব প্ৰব্লেমে প্ৰব্লেম আজি আজি এনেকৈ গেল দে কি কৰিম বেছি নাই আপোনালোকে জানো যদি কৈ থ'ব দিয়ক এইটো ভিডিঅ'ত ক'ব পাৰ মোক ইনষ্টাগ্ৰামত মেছেজ কৰি কৈ দিব যদি ডিলেট কৰা ভিডিঅ' আনিব পাৰি এছ ডি কাৰ্ডৰ পাই মানে ট্ৰাষ্ট বিনোদ পাৰি সেইটো জানো কিন্তু যদি এছ ডি কাৰ্ডত পাৰে ক'ব মোক নেক্সট টাইমো যদি সেনেকুৱা প্ৰব্লেমৰ সন্মুখীন হওঁ যাতে চলিউশ্যনটো ওলাই যায় তো আপোনালোকক ক'ব সেইকাৰণে এইটো এইটো নাপেৰিব ডিলেট কৰিব লগা হ'ল সেইটো মোৰ দুখ লাগিছে বহুত বহুত কষ্ট কৰি কৈছিলো এইটো ওপৰত যাব নোৱাৰো মানে একো নাই অলপমান ওপৰত আহি ৰখিছোঁ ৰ'ব ৰখিছোঁ কি কৰিম বেয়া লাগি আছে আৰু আপোনালোকে এইটো এইটো নকৰিব আৰু মই নাজানো আজি চব বেয়াই গৈছিল যদি আপোনালোকে জানে ক'ব আৰু এইটো যদি আগতে কলা হয় এইটো ভুল নকৰিলোঁ কিন্তু কি কৰিম এতিয়া ঘৰত হৈ গেল যি হৈছে ভালকৈ নহয় বুলি ভাবিম আৰু যদি ৰিষ্টোৰ কৰিব পাৰোঁ যদি পাৰোঁ আৰু আপোনালোকে চাব পাৰিব যদি নোৱাৰো নাই আৰু এইটোতো মোৰ হতত উপায় নাই কোনোবাই যদি কিবা উপায় দিয়ে আৰু এই বেয়া লাগছি বহুত বঢ়িয়াকৈ বনাইছিলোঁ ভিডিঅ' আৰু যি হৈছে ভালৰ কাৰণে হোৱা বুলি ভাবি এতিয়া আমি যাত্ৰা কৰিম ঘৰলৈ আৰু কিবা এক্সপ্ল'ৰ কৰিব পাৰিলে নাজানো কি দিব পাৰিলোঁ মই ভিডিঅ'টোত নাজানো কিন্তু অতি শীঘ্ৰে ধুনীয়া ধামাকাদা দণ্ডাৰ ভিডিঅ' আহি আছে তো মোৰ চেনেলত তো যদি আপোনালোকৰ চাব ইচ্ছা আছে বেলেগ ভিডিঅ'বিলাক চাওক চাই কিনে কি কৰিব লাগিব জানেনে নাই ছাবস্ক্রাইব কৰিব লাগিব চেনেলটো তাৰপিছত পাব ধামাকা ধামাকা ভিডিঅ' আহি আছে নেক্সট প্লেন কৰিছোঁ ধুনীয়া এটা প্লেন কৰিছোঁ আপোনালোকে ভাবিব নোৱাৰে যে মিন্ময় সেইটো কাম কৰিব কি ধুনীয়া এইবিলাক কথা ক'লে মোৰ মনত পৰে যে মই হেৰি কৈছিলোঁ মানে শৰাই ঘাট পিছত কৈছিলোঁ তো শৰাই ঘাট পিছৰ ভিডিঅ'টো ডিলেট কৰিব লগা হ'ল এতিয়াই গম পালোঁ মই সকলোতে চালোঁ যে ইল্লিগেল শৰাইঘাট বীজত ভিডিঅ' কৰাটো ইল্লিগেল তো সেইবাবে একো নাই বাৰু ফুলতে কৰিছিলোঁ এতিয়া নিদিও পালোঁ নিদিও ইমান কি দৰকাৰ আছে তো বাদ দি দিয়ক তো লগ পাই আছোঁ দিয়া শুৱে আৰু আৰু এইডাল চাওক কি ধুনীয়া হেডফোন তো এইডাল হেডফোন নহয় মোৰ নহয় এইডাল হেডফোন মোৰ তো মোৰ মই দাদা দা মোৰ দাদা দা মানে সেইবিলাক সদায় দাদাই মই কওঁ দাদাৰ লগৰ ছোৱালীৰ লগত নুঘূৰোঁ আৰু লগৰ ছোৱালীৰ লগত ঘূৰি বেয়া আপোনাৰ নুঘূৰোঁ আপোনাৰ ঘূৰি পেলাই সকলো ডাঙৰ লগত ঘূৰে ডাঙৰ লগত ঘূৰি ভাল আৰু ডাঙৰ লগত ঘূৰি লাগে তো সকলো কামতে ভাল হ'ব নালাগে ফিটি খাই পাৰিব তো নিজেতো পইচা দিব নেকি ডাঙৰ দি দিব তো সেইটো এটা কথা আহক হে।
কোন কিনছি মালে আজকালি যুবতী গিলা হানি কোন কিনে কিনে তুমি রাস্তা নাকি কিনে কথা কিনে অকার নাই নাকি কিনবি কিন্তু অকার আছে কিন্তু কিনে অকার আছে মার কিনে নিয়ে যাও তুই কেন কে দিলে গিলা হানি নাস্তু মাই কেন তো এটা কলটি মাই কল দিলে লো লো আলো আপনো মাই কল দিলে আছে তো হেই গা হেই বাবা দিছো কল দিলে নেবাই আছে সাও মই মই এখন মাইক নি অকা ভিডিও করি আছে রে কোন নয় ভিডিও করছো মানে মাই হ্যালো বেলেগ চিন্তা বাদ দিয়ক খোৱাতে মনোযোগ দিয়ক বেলেগ চিন্তা বাদ দিয়ক আনৰ কথা বাদ আনৰ কথা বাদ দে পৰঠালৈ গুচিয়া অ গুচিয়া আরে তুই কিতনা বলেগা কিতনা বলেগা ওই বাট পে বক বক রাই কিতনা বলেগা রে তাই বান কা রে তেরা না তাক আমি রেলওয়ে স্টেডিয়াম না সুরে রেলওয়ে স্টেডিয়াম পাই গলো রেলওয়ে স্টেডিয়াম আর কি বেটা আছে কই দিবার কি দছে মা কই নাস্তা আকো নাস্তা কি বেটা কই দিয়ে কি বেটা কই দিয়ে ইনাস নে বলে কু কি কু নাস্নি বেটাই বেটা হাবজ নেই তিন কাই পড়ছ মাসি বন্ধু এসে কি হইছে না জানো কি বিয়ে তো দাড়ি বাবা নছি আমি দৌড়ি ভাল পাও না এ কই বেয়া পাবি দৌড়ি না তো এটা দৌড়ি সামনে হয়তো আমার লগত পোষা না থাকিব পারে হয়তো আমার লগত পোষা থাকিব পারে কিন্তু দৌড়ি বৈশিষ্ট্য আছে এখন ফিল এখন ফিল মানে প্র্যাকটিস করি বৈশিষ্ট্য আছে ফুটবল খেলি বহুত ভাল পাও ফুটবল অলিম্পিক্স কোনবা যদি ফিটে দিব মোক মাতিব মই যাম ফিটে গলবে ফিল্ডর আইব কান্দা আয় হ্যাঁ বহুত ইন্টারেস্ট নাই গলে ফুটবল অ্যাথলেটিক শিখলে ইন্টারেস্ট নাই হ্যাঁ তো খালি গলি কেন বেকা কষি বার যাবা দিছি টাকা নাই বলে এসছি আমার যাও দে ভাই যাবার কি করি বার যাবার সি আর যাও কে পুরা দমত ঘুমে গেছিল রাইস তো গাইছে হোক বা কিবে হোক সজা কই আপনার কইছি পুরা দমত ঘুমাই গৈছিল এনে কই সব কি কইছি ও একটু পারমিশন না উলো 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 পারমিশন না কুকুরি যেটা ভুক ভুকেছি বা না রাখো যাও চা চা প্রভু আজিকালি কি দিন পড়ছি স্টেডিয়ামক গেলেও বাইরল বা কয় আর তাত লাজুর কথা ইবে আছে আর কবে যাম কালি কেলি বাইরল সবুতে বাইরল বা দে কত যাম টাকা বিদেশি টাকা বিদেশি সেই বাই বাই যা কি তো আজির দিনটো হৈছে বেয়া দিন তো মোৰ কাৰণে বেলেগৰ কাৰণে ভাল দিন মোৰ কাৰণে বেয়া দিন তো এইটো ক'ব লগা আছিল আজি ক'লো তো সেই আৰু বেলেগৰ কাৰণে ভাল দিন মোৰ কাৰণে বেয়া দিন আজি আজি একোৱাতে নহ'ল চব পাইন পৰিছে 1200 টকা পাইন পৰিছে বুলি আছে নেকি বুলি আছে নেকি আপোনাক পলি হ'ম হ্যাঁ টান্ডা কৰিছিলে আৰু আপোনাক টান্ডা নকৰিলে কাৰ লগত কৰিম টান্ডাভাৱে খেলিব নাই আজি যাওঁ গেল কোনে এটা কাম মন নেদে মোৰ একো এটা কাম নহয় আজি জি এতিয়া যিখিনি কৰিলে সেইখিনি কৰি গ'ল এতিয়া মানে যাওঁ ঘৰত মানে ঘৰ যাই আছোঁ কি কৰিম আৰু যি দেখাব পাৰিলে কি দেখাব পাৰিলে নাজানো যদি কিবা এটা দেখাব পাৰিলে এফেক্টখনৰ কাৰণে এটা লাইক কৰি দিব আৰু চালা শিলৰ ওপৰত যাইছোঁ ভিডিঅ' শেষ হওক আজি ভিডিঅ' এইখিনি সামৰি মাৰোঁ যদিওতো ভাল লাগে লাইক কৰক যদি নতুন ছাবস্ক্ৰাইব কৰক লগ পাম এটা নতুন ভিডিঅ' সৈতে আজিলৈ বাই জয় আই অসম